এপিএসসি প্ৰিলিমছ এক্সামৰ কাৰণে অসম বুৰঞ্জীৰ 10টা প্ৰশ্ন আপোনালোকলৈ আগবঢ়ালোঁ। প্ৰথম প্ৰশ্নটো হৈছে, কোনজন ৰজাৰ দিনত উমানন্দ মন্দিৰ নিৰ্মাণ কৰোৱা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, গদাধৰ সিংহ। গদাধৰ সিংহৰ দিনত উমানন্দত এক মন্দিৰ নিৰ্মাণ কৰা হৈছিল, উমানন্দ মন্দিৰ। দুই নম্বৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ। দুই নম্বৰ প্ৰশ্নটো হৈছে, কোনজন ৰজাৰ দিনত ৰংঘৰ নিৰ্মাণ কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, প্ৰমত্ত সিংহ। ঐতিহাসিক ৰংঘৰ প্ৰমত্ত সিংহৰ দিনত নিৰ্মাণ কৰা হৈছিল। আমি তিনি নম্বৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ। তিনি নম্বৰ প্ৰশ্নটো আছে, কোনজন ৰজাৰ দিনত ধুদৰালি নিৰ্মাণ কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো টিকমাৰ্ক দি থোৱাই আছে এ, গদাধৰ সিংহ। গদাধৰ সিংহৰ দিনত ঐতিহাসিক ধুদৰ আলি নিৰ্মাণ কৰা হৈছিল। আমি চাৰি নম্বৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ। অসম বুৰঞ্জীৰ চাৰি নম্বৰ প্ৰশ্নটো হৈছে, জয়সাগৰ পুখুৰী কোন ৰজাৰ দিনত খন্দোৱা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহই মাতৃ জয়মতীৰ স্মৃতিত এই ঐতিহাসিক জয়সাগৰ পুখুৰী খন্দাইছিল বুলি জনা যায়। আমি পাঁচ নম্বৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ। পাঁচ নম্বৰ প্ৰশ্নটো আছে, পথৰুঘাটৰ কৃষক বিদ্ৰোহ কিমান চনত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, 1894, 1894। মঙলদৈ মহকুমাৰ পথৰুঘাটত যেতিয়া কৃষকসকলক ব্ৰিটিছ চৰকাৰে খাজানা বৃদ্ধি কৰিছিল তেতিয়া এই বিদ্ৰোহ সংঘটিত কৰিছিল। আমি ছয় নম্বৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ। ঠিক তেনেকুৱা এটা প্ৰশ্ন, প্ৰশ্নটো হৈছে, ফুলগুৰিত কৃষক বিদ্ৰোহ কিমান চনত হৈছিল? ৱেন ডিড দ্য পিজেন্ট ৰিভল অফ ফুলগুৰিত টেক প্লেছ? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 1861 চনত। 1861 চনৰ 17 ছেপ্টেম্বৰত নগাঁও ফুলগুৰি নামে ঠাইত যেতিয়া কৃষকসকলে আফু খেতিৰ ওপৰত ব্ৰিটিছ চৰকাৰে কৰ বৃদ্ধি কৰিছিল তেতিয়া এই বিদ্ৰোহ সংঘটিত কৰিছিল বুলি বুৰঞ্জীত জনা যায়। আমি সাত নম্বৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ। সাত নম্বৰ প্ৰশ্নটো আছে, গোমধৰ কোঁৱৰে কি নামেৰে 1826 চনত নিজকে ৰজা ঘোষণা কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, গোমধৰ সিংহ। হয়, গোমধৰ সিংহ নামেৰে তেখেতে নিজকে ৰজা ঘোষণা কৰিছিল 1828 চনত। আমি আঠ নম্বৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ। আঠ নম্বৰ প্ৰশ্নটোত আছে, কোন শতিকাত চীনা পৰিব্ৰাজক হিউৱেন চাং অসমলৈ আহিছিল? ইয়াৰ উত্তৰটো হ'ব অপশ্যন চি, সপ্তম শতিকাত, আৰু তেতিয়া কামৰূপৰ ৰজা আছিল ভাস্কৰ বৰ্মা। আমি ন নম্বৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ। ন নম্বৰ প্ৰশ্নটো হৈছে, ষ্টিফেন কেছলা এজন পৰ্তুগীজ ভ্ৰমণকাৰী, গ্ৰীক নাৱিক, চীনা ভ্ৰমণকাৰী, হলেণ্ডৰ ভ্ৰমণকাৰী? ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন এ, পৰ্তুগীজ ভ্ৰমণকাৰী। তেওঁ 1626 চনত কোচহাজোৰ ৰজা লক্ষ্মীনাৰায়ণ হৈ থাকোঁতেনে অসমলৈ আহিছিল। আমি দহ নম্বৰ তথা অন্তিম প্ৰশ্নলৈ আগবাঢ়িছোঁ। দহ নম্বৰ প্ৰশ্নটো আছে, আহোম আৰু মোগলৰ মাজত ক'ত প্ৰথম ৰণ হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কাজলিমুখ। শৰাইঘাট, শিৱসাগৰ, কলিয়াবৰ নহয়, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কাজলিমুখ। আজিৰ অসম বুৰঞ্জীৰ 10টা প্ৰশ্ন ইমানেই। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।